নমস্কার বন্ধু, অকল ফার এডিবির পক্ষ থেকে স্বাগতম জানাচ্ছি। ভিডিওটি ভালো লাগে লাইক শেয়ার এবং সাবস্ক্রাইব করবেন। মোর চিনাকিট দি ল প্রথম আপোনালোক, মোর ঘর মই আৰু মোৰ পত্নী আৰু দেউতা মা ঢুকুৱা দুই বছৰমান হল, তাৰ পাছতে মই বিয়া কৰিছিলোঁ। মই বিজনেছ কৰোঁ সৰু সুৰা। ঘটনাটো এবছৰমান আগৰ। মোৰ পত্নী প্ৰেগনেণ্ট হোৱাৰ সময়ত কথা, মোৰ ঘৰত যিহেতু মহিলা মানুহ কোনো নাই, পত্নীৰ বাবে সেইকেইদিন সহায় কাৰণে মোৰ শাহুমা আৰু মোৰ খুলচীয়া থাকিবলৈ আহিছিল। খুলচীয়া মানে তাই মানে মোৰ ক্লাছ নাইন কৰে, স্কুল বন্ধ চলি আছে সেইকাৰণে। আৰু এনে দুদিন পাছত শাহুমা আৰু পত্নী হস্পিটেলত থাকিব লগা হ'ল। তেতিয়া ঘৰৰ কামখিনিৰ কাৰণে সুবিধা হ'ল আৰু দিনটো মই নাথাকোঁ ঘৰত, কামৰ কাৰণে ইফালে সিফালে গৈ থাকোঁ থাকিব লগা হয়। ৰাতিপুৱা ভাত পানী বনাই মনো আৰু মই গাড়ীখন লৈ হস্পিটেল এপাক গৈ খোৱা বোৱাখিনি দি আহোঁ। আকৌ তাইক ঘৰত থৈ মই ওলাই যাওঁ কামত, আৰু দেউতা বয়স হৈছে, ঘৰতে বাৰীত লাগি থাকে। সেইদিনা ৰাতি মই আৰু মনো খোৱা বোৱাখিনি হস্পিটেলত দি আহোঁতে প্ৰায় 10টামানে বাজিল। দেউতা নিজৰ ৰুমত শুৱে মোৰ কামত দিনটো ঘূৰি ভাগৰ লাগিছে, বিছনাখন সোনকালে পৰিব সেই মন গৈছে। কাপোৰখিনি মন কৰিলোঁ, তাইৰ সৰু পেণ্ট এটা আৰু ওপৰৰ গেঞ্জি এটা, বগা গেঞ্জিটো বগা পাতল কাৰণে তলৰ গোলপীয়া ৰঙৰ ব্ৰাটো জিলিকি আছে আৰু ফিটা কেইডাল এনেও ওলাই আছে উঠন জোঙা দক্ষ যুগল। তাইক দেখি যিকোনো পুৰুষৰ কামনা জাগিব। মই পত্নীৰ লগত বহুতো দিন কামটো কৰা নাই, কেতিয়া মনটো যায় কৰিব, এইবোৰ উল্টা পুল্টা কথা ভাবি ভাত কেইটা খাই লৈ হ'লগৈ। মই বিচন্ত কৰিলোঁ, আঁঠুৱা নলগাওঁ মই নাই যেতিয়া মনো ৰ'ব একো নহয় বুলি তাই লগাব ধৰিলে। মই শুই থাকোঁতে তাইৰ মোৰ ওপৰ দি হাউলি গাত গা লগাই ভেজা দি আঁঠুৱা গুজি ধৰিলে। তাইৰ কোমলীয়া যৌৱনৰ গাৰ গোন্ধ মোক আকৌ আমনি কৰিব ধৰিলে। পেণ্টৰ তলত মোৰ বাৰীডাল দাং খাবলৈ ধৰিলে। তাইক বেছি সময় লগাইছিল এনেকৈ কিবা কিবি কৰি, মই বেজি নাভাবি তাইক কঁকালত ধৰি মোৰ ওপৰত শুৱাই দিলোঁ। তাই দেখিলে একো আপত্তি নকৰিলে, মিচিকিয়া হাঁহি এটা মাৰি উঠোন বুকুখন মোৰ নোম ফেলাই বুকু হেঁচি দিলে। তাইৰ ওৰ দুটা চুপি দিলোঁ, দুই উঠেৰে তাই হাহাৰি দিলে। দুই মিনিটত চুপি থকাৰ পাছত তাই মোৰ ওপৰে দি বহি দিলে। মই সুবিধা কি হ'ল তাই মনে মনে ক'লে, দৰ্জাখন খোলা খাই আছে, জয় মাৰি আহা। তাই লাহেকৈ নামি গৈ দৰ্জাখন লগাই আহিল। তাইক মেল খোৱাৰ চুলিখিনি ওপৰত কৰি খোপা এটা বান্ধি লৈছে, কাষলতি তলৰ মিহি পাতল নমখিনিয়ে তাইক আৰু চেক্সি লাগিছে। ৰাতি ইমানকৈ তাইক কেতিয়াও চোৱা নাই। তাই বিচনাত উঠি আহি মোৰ কাষতে শুই পৰিল। মোলৈ চাই অলপো লাজ নাই কৰা তাই। মই আকৌ তাইক বুকু থাপতি ল'লোঁ, তাই উফ বুলি কৈ পিঠিত মোৰ টান কৈ ধৰিলে। মোৰ ইফালে পেণ্ট ফাৰ্ট যেন হৈছে, বহুতো দিন পাছত নাৰী হং। তাইক তলত পেলাই তাইৰ গেঞ্জিটো খুলিলোঁ, দেখিলোঁ সৰু ব্ৰাটোৱে তাইৰ 15 বছৰীয়া উঠোন বুকুখন ধৰি ৰাখিব পৰা নাই, পুৰুষৰ পৰশ পাই আৰু ফিট হ'ব ধৰিলে। বুকুখন খুলি মুকুলি কৰি দিলোঁ, তাইৰ গাখীৰ দুটা জঙা গাখীৰ দুখটা দেখি ৰ'ব নোৱাৰিলোঁ, চুপি দিলোঁ এটা এটা কৈ। তাই চেক্সৰ উত্তেজনা গৰম হৈ উফ আ কৰি উঠিল। এইবাৰ তাইৰ পেণ্টটো খুলিব ধৰিলোঁ, টান পেণ্ট তাই নিজে খুলি দিলে। তলৰ কোলা ৰঙৰ পেণ্টিটো অলপ কৈ তেতিয়া গৈছে, তাই মিহি মিহি বালে ধুনীয়া লাগিছে দেখি মোৰ মুখখন নিয়ে শুঙি চালো। মতলীয়া কৰা এটা চোকা গোন্ধ তাইৰ গীজাৰ পানীৰ, তাই মোৰ চুলি কোচত ধৰি হেঁচি ধৰিলে। তাইৰ ধুই ভৰিৰ মাজত আৰু কেঁকাই উঠিলোঁ উফ হৈ। আকৌ তাইৰ ওৰ দুটা চুপিব ধৰিলোঁ উঠি আহি আমাৰ মাজত, কিন্তু একো কথাই হোৱা নাছিল। এনেকুৱা লাগিছিল যেন আমি দুটা সদায় কৰজন হ'ম না। তাইৰ হাত নামি এইবাৰ মোৰ পেণ্টৰ ওপৰত মোৰ বাৰীডাল ধৰি লৰাই দিলে আৰু পেণ্টটো খুলি মুকলি কৰি দিলে। দেখি ৰ'ব নোৱাৰা হ'লোঁ, তাই মোৰ দাং খাই থকা বাৰীডাল ওলাই হাতত লৈ আগা পিছা কৰিব ধৰিলে। মোৰ কামনাই চৰম সীমা পালেগৈ। তাইক লাহেকৈ তলত শুৱাই মই বাৰীডাল তাইৰ জনীখনত লগাই গহাই দিলোঁ। তাইৰ মুখখন দেখি গম পালোঁ যে তাইৰ সাংঘাতিক চেক্স উঠিছে। তাই নিজেই মোৰ বাৰীডাল ধৰি লৈ জনীখনত হেঁচি সোমাই ল'ব বিচাৰিছে। মই বেছি দেৰি নকৰি গীতাখনত বাৰীডাল সোমাই দিলোঁ, আধা কোনোমতে সোমাল। তাই উমাহ কৰি উঠিল, দুখ পাইছা নি? মই সুধিলোঁ, অলপ অলপ একো নহয় কৰক, ভাল লাগিছে তাই ক'লে। মই লাহে লাহে ওলোৱা সোমোৱা কৰিব ধৰিলোঁ। তাই তলফালৰ পৰা ককালোকা চলি আছে, জনী ৰখে পিছল হৈ
অলপ পাছত ঘটে বাড়ি ডাল তাই কি দাঁত ফলে গেল সেক্সৰ গৰম দুটা ঘামি তিতি গল তাই দুই ভৰিৰ মোৰ কঁকালত হেৰিয়াই ধৰিলে এনেকুৱা লাগিল যেন এতিয়া মোৰ বীজ ওলাব যাব মই লিংগ মৰা বন্ধ কৰিলে তাই বুজি পালে চাগে তাই মোৰ উৰ দুটা কামুৰি চুপি থাকিল অলপ দেরি দুটাই আহামরা কামড়ি করে থাকিল তাই আকো কঁকালটো কষালিব ধরিলে তাই জনিকনে মোর বাড়িডাল চেপি ধরেছে বেশিকৈ আহ কি হোক এবার অলপ জোর করে লিঙ্গ মারিব ধরিলে তাই উফ আহ উমুক পড়িব ধরিলে রুমটো অকল পুষ পুষ ও আহ শব্দ হয়ে থাকিল তাইর গার গন্ধত মই পাগল হয়ে যাব ধরিল তাই আরো জোরকৈ চেপি ধরিলে মোক আহ জোরকৈ চুদন আর আহ উমা কই উঠিল ইমান সরু ছোৱালীজনী ইমান দেরি হুক দিব বলে ভবা নাছিল তাইক পেলি পেলি উর দুটা কামুরি আছো মনুয়ে উফ উমা উফ বলে কপি কপি জনীগণের বাড়ির ডাল চেপি পানিত এরি দিলি মোর ওলাব হয়েছে তাইক ভিতর পেলাই হুক দিম বলে ভাবিল জোরকৈ চুচুদাত মান মারি রই গলো মই সিরিক সিরিক কই ফেদা ফোপা তাই গীতার ভিতর এরি দিল একদিক এক মিনিটত মান ভীর্য ওলাব থাকিল আহ কি হুক দিছে তাই মোক এনেকৈ দুটা পড়ে থাকিলে অলপ পাছত দুটা উঠি বাথরুমত গেল তাই অলপ দুপিয়া দুপিয়া খোঁজ দিছে বিখাইছে নি সুধিলো তাই কলে নাই অলপ পুরা নিচিনা লাগিলে আছে মই অলপ ভাল হয়ে যাব বলা ফ্রেশ হইল রুমত থাকা বাথরুমত গই ফ্রেশ হলো দুটা কাপড় কানি দুটায় আকো অলপ পিছত করিলো দুইটায় আহি হয়ে পড়িল বারোটা বাজিল হল জানুয়ারি মাহর লাস্ট হলেও আমার যেন ঠান্ডা নাই দুইটায় ঘামি গলো রুমটো চুদনের গন্ধে মলমলায় আছে তাই মোর বুস্কোর মাজত সোমাই পড়িল কুচি কুচমুচি রাতেপুয়া সাতটামান বজাত হার পালো তাই আগতে উঠি গল উঠি বাথরুমত গলো বকুখন চালো মোর রঙা হয়ে আছে জ্বরাতে তাইর কামড়ির সিন বাথরুমত চকুত দেখিবলে তাইর অন্তভাগ প্রাপেন্তি দুটাই পড়ি আছে উঠাই হয়ে চালো তাইর বীজ মল মলিয়া গন্ধময় গা ধুই একেবারে উলাই আহিল তাই চা বনাই দেউতাক দিছে মই খালো বহি তাই পাকঘরত কিবা কামত লাগিব গল দেউতার লগত দুই এটা কথা পাতি মই তাই ওচৰত গলো তাই চুটি ফ্রক এটা পিন্ধি আছিল তাইক যেন আজি আরো বেশি ডাঙর লাগেছে ককাল লাহি আর তলর ফলে টিকা চুয়া ডাঙর শকত ফিট হয়ে থাকা বুকু তাইক পাছফালের সাবটি ধরিল আহু তাই হাঁহি এটা মারিলে এনেকৈ এবার চেষ্টা করে কলে দেউতাই দেখিব নেদেখি বলে কয়ে তাইক চুমা খাব ধরিলে তাই লেট হেতু হয়ে পড়িল দেউতার খোঁজর শব্দ শুনি দুটাই আতর হল সেই এক সপ্তাহ আমি দুটাই সহবাস করিলো মোর পত্নী ইমান সুখ দিব পরা নাছিল তাই যিমান দিলে দিলে ৰাতিয়ে দেউতা অলপ বাৰীৰ ফালে গ'লে আমি দুটাই যতে পালেও লাগি যাওঁ ৰাতিটো শুই শুই নিদিওঁ দুবাৰমান নুচুদালৈকে খুব এনেজন কৰিলোঁ দুয়োটাই মাহঁত হস্পিটেলৰ পৰা নহ'লকৈ এইবিলাক পাছত ক'ম ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব